হেল্ল, সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। এয়া আজি দিনটো কি কিনো কৰোঁ আপোনালোকক দেখাই থাকিম। আৰু কালি যোৱাকালি মোৰ 100 ছাবস্ক্ৰাইবাৰ হৈছে আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। বহুত বহুত ধন্যবাদ আপোনালোকলৈ, এইদৰে সদায় মৰম আৰু আশীৰ্বাদ দি থাকিব। এতিয়া প্ৰথমতে ৰবাব টেঙা জুতি ল'বলৈ যাওঁ দেই, তাৰপিছত অকণমান বজাৰ কৰিবলগীয়া আছে, সেয়া বজাৰো কৰিমগৈ আৰু, দেখাই থাকিম বাৰু আপোনালোকক। এতিয়া জা জোৱালী গোটেইকেইজনী লগ খাই ৰবাব টেঙা জুতি ল'বলৈ লৈছোঁ। ৰ'দত বহি ৰবাব টেঙা খোৱা মজাই বেলেগ। এয়া কাটিছে এগৰাকীয়ে, খাম আৰু এতিয়া ধুনীয়াকৈ ৰ'দত বহি। এয়া আত্মসহায়ক গোটৰ সদস্যা এগৰাকী ঘৰলৈ আহিছোঁ, অকণমান আলোচনা আছে আমাৰ গোটৰ। এইটো চাইডে এফালে দেখাই দিছোঁ আপোনালোকক, আমাৰ সাপে খাতি অভাৰ ব্ৰিজখন হোৱাৰ পৰা আমাৰ বহুত সুবিধা হ'ল। ইমান দিন হ'ল আমাৰ সাপে খাতি, আজিহে আহিছোঁ আৰু অভাৰ ব্ৰিজৰ ওপৰত ফটো তুলিবলৈ। এয়া সাপে খাতি ৰেলৱে ষ্টেচন, ইয়াৰ পৰা ধুনীয়াকৈ দেখি থাকি এইফালে আপোনালোকক দেখাই দিছোঁ। এয়া আমি কাপোৰৰ দোকান এখনত সোমাইছোঁ। এইখন দোকানতে আমি সদায় কাপোৰ চাপোৰ কিনো, সূতা কিনিবলগীয়া হ'লেও কিনো। ইয়াতে বস্তুবোৰ বহুত ধুনীয়া, মানে ভাল বস্তু পায়, আৰু সূতা মই ইয়াৰ পৰা সদায় নিওঁ। এইখন দোকান দেখাই দিছোঁ আপোনালোকক। সূতাখিনি দেখাই দিবলৈ কৈছে, ধুনীয়াকৈ দেখাই দিছোঁ দেই। দোকানৰ মালিকে কিবা এটা কৈ দিয়ক কি কি পায়, তেতিয়াহে মই কেনেকৈ ক'ম বাৰু আপোনাৰ দোকানত কি পায়, কৈ দিয়ক আপুনি, কৈ দিয়ক। একো বস্তু বাকী নাই, সূতা কাপোৰ পাটৰ মুগা মেখেলা, মেখেলা চাদৰ, ডাইলিং কাপোৰ, কট, মেকিং তুলি, কাৰোবাৰ প্ৰয়োজন হ'লে মুঠতে আহিলে হৈ গ'ল আৰু। দহি বটা, সূতা, ক'ত আছে দোকানখন এড্ৰেছটো কৈ দিয়ক ভালকৈ। হাই ছেকেণ্ডেৰীৰ ওচৰত, ঠিক আছে, এটিএমৰ সন্মুখত। এয়া সাপে খাতিৰ পৰা আহি পাই ভিডিঅ' কৰা নহ'লে আৰু, এতিয়া ৰাতি হৈ গ'ল গেছক। ইমান ঘৰত হুলস্থুল, মই মানুহজনী নাই, মানুহজনে কাম কৰি আছিলে পাছফালে, এয়া মানে গছৰ ডালবোৰ বাগানৰ মাজতে পৰি আছিলে যে, টানি টানি উলিয়াই উলিয়াই মানে কাটি আছিলে। তাতে কি হ'ল, মাজু ককায়েকে গোটেই সীমা জেওৱা ইফালে সিফালে ঘপিয়াই ফুৰিছে। কেলৈ ঘপিয়ালি বুলি ক'লত, মানে আকৌ একদম নবৌকে ককায়েকে গোটেই ইয়াকে মানে গোটেই হুলস্থুল কৰি মানে এনেকুৱা হেৰি, মোক আকৌ ফোন কৰিছে ক'ত আছ সোনকালে আহ বুলি, এনেকুৱা তেনেকুৱা কৰিছে বুলি। আকৌ মই আহি পাইছোঁহি, যেনিবা ঠাণ্ডা হ'ল হ'লেও মানে জীয়েক পুতেকহঁতে একদম মানে ঘৰৰ ভিতৰতে চিঞৰ বাখৰ কৰি আছে, মাৰিম কাটিম মেলিম এনেকুৱা। ইমান চাওকচোন কেনেকৈ জীয়াই থাকিম বাৰু এনেকুৱা হ'লে, মানুহ জীয়াই থকাটোৱে টান হ'ব দেখোন, এনেকুৱাকৈ মানুহ জীয়াই থাকিব পাৰে নেকি বাৰু। আমাক কৰক কোটি টকা পইচা নাথাকিব পাৰে, বিলাসী গাড়ী নাথাকিব পাৰে, কিন্তু কাকো আমি একো অন্যায় কৰা নাই, দুবেলা দুমুঠি এনেকৈ কৰি মেলি খাই জীয়াই আছোঁ। কিন্তু এনেকুৱা হ'লে বাৰু মানুহে কেনেকৈ জীয়াই থাকিম এখন পৃথিৱীত, কওকচোন বাৰু আপোনালোকে। আজি মানে মনটো একেবাৰে ভাল লগা নাই মোৰ, এতিয়া কি কৰিম কি নকৰিম একো ভাবি পোৱাই নাই, মানে কিহৰ কাৰণে এনেকুৱা ইমান হিংসা নিজৰ ঘৰৰে মানুহ, কি কথা কি বতৰা একো বুজি নাপাওঁ মই। আমি মানে দুটা মানুহ ভালকৈ অকণমান খোৱা দেখিও মানুহবোৰ
মানে অকণমান হিংসা লাগে, কি যে হ'ব একো বুজিয়ে পোৱা নাই মই। মই ভাবি ভাবি নেপাওঁ কি কৰিম কি নকৰিম, একো বুজি নেপাওঁ মানে আচলতে কেনেকুৱা মানুহ পৃথিৱীত যে এনেকুৱাও মানুহ জীয়াই থাকিব পাৰে। মানে মই একো মাত নেমাতোঁ দেই, মই কোনোদিন মাত নেমাতোঁ। মোক মানে কি হয়, কেতিয়াবা মোৰ ছাগলীও যদি সিহঁতৰ বাৰীত সোমায় ইমান বেয়া বেয়াকৈ গালি পায়, মই কোনোদিন মানুহজনকো নকওঁ আৰু ময়ো একো মাত নেমাতোঁ, কোনোদিনেই মাত নেমাতোঁ। কেতিয়াবা এনেকুৱা গোৱাল গালি দি থাকিব, আপোনাক কৈছোঁ নহয়, আপোনাৰ মানে শুনিলে মানে আপোনালোকৰো মানে বেয়া লাগিব, যিখিনি কথা ক'ব তাৰমানে একদম মানে ভাবিব নোৱাৰা ভাষা মাতে আৰু সেইকেইষাৰ কথা মই এতিয়া আপোনালোকৰ আগত প্ৰকাশ কৰিব নোৱাৰোঁ। কিন্তু ইমান ভালে ভালে গ'ল চক্ক, এতিয়া আবেলি সময়ত এইখিনি হৈ গ'ল। এতিয়া মানে মনটো অকণো ভাল লগা নাই, এই কিনো কৰিম আৰু। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টিটো বজাই দিব যাতে মোৰ ভিডিঅ'বোৰ আগতীয়াকৈ পায়। এনেকৈ সদায় মৰম আৰু আশীৰ্বাদ দি থাকিব, আগলৈ ভাল ভাল ভিডিঅ' বনাবলৈ উৎসাহ আৰু প্ৰেৰণা পাম আপোনালোকৰ পৰাই।